গোয়িং প্লেচেছ এয়াৰ বাৰ্টনৰ দ্বাৰা ৰচিত এটা গল্প। গল্পটোত কিশোৰ কিশোৰীসকলৰ আশা আৰু ইচ্ছাৰ লগতে ভগ্ন সপোন আৰু অপূৰ্ণ প্ৰতিশ্ৰুতিৰ যন্ত্ৰণাৰ সন্ধান কৰা হৈছে। কিশোৰ কিশোৰীৰ কল্পনা আৰু নায়ক পূজাৰ লগতে ইয়াত মানৱ সম্পৰ্কৰ জটিলতাৰ বিষয়ে আলোচনা কৰা হৈছে। এই কাহিনীটোৰ কেন্দ্ৰীয় বিষয়বস্তু হৈছে নায়ক পূজা আৰু কিশোৰ কিশোৰীসকলৰ অবাস্তৱ কল্পনা। বিশেষকৈ পৰিয়ালে সংগ্ৰাম কৰি থাকিলে কিশোৰ কিশোৰীসকলৰ প্ৰায়ে অযুক্তিকৰ বা অবাস্তৱ আশা থাকে। আৰ্থসামাজিক পটভূমিয়ে কিশোৰ কিশোৰীসকলৰ জীৱনত যথেষ্ট প্ৰভাৱ পেলায়। যদি কোনো ব্যক্তিৰ বাবে তেওঁৰ আশা কল্পনা আৰু সপোনবোৰ তেওঁ ঢুকি পোৱাৰ পৰা দূৰৰ হয়, তেন্তে ইয়াৰ ফলত দুখৰ সৃষ্টি হ'ব পাৰে। কাহিনীৰ মূল চৰিত্ৰ ছফি, তেওঁৰ ক্ষেত্ৰতো একেই পৰিস্থিতি হয়, যাক বতাহত দুৰ্গ নিৰ্মাণ কৰা বা আকাশত চাং পতা বুলি ক'ব পাৰি, যিটো এক অৰ্থহীন কাম। এই পাঠৰ সাৰাংশ আৰু মূলভাৱটো ভালদৰে বুজি ল'বা। যদি এই পাঠটো নিজে ভালদৰে বুজি লোৱা, তেন্তে ইয়াৰ প্ৰশ্নোত্তৰসমূহ মুখস্থ কৰাৰ প্ৰয়োজন নহয়। সহজ শব্দ আৰু সহজ বাক্য ব্যৱহাৰ কৰি তোমালোকে নিজে প্ৰশ্নৰ উত্তৰবোৰ বনাই লিখিব পাৰিবা। নমস্কাৰ, মই দিগন্ত। আজি আমি এই ভিডিঅ'টোৰ মাধ্যমেৰে গোয়িং প্লেচেছ শীৰ্ষক পাঠৰ পৰা কেইটামান অতি দৰকাৰী আৰু গুৰুত্বপূৰ্ণ শ্বৰ্ট কুৱেশ্যন আলোচনা কৰিম। প্ৰতিটো প্ৰশ্নৰ মূল্যাংক 2 নম্বৰ। প্ৰশ্নৰ উত্তৰসমূহ ইংলিছ আৰু অসমীয়া দুয়োটা ভাষাতে আলোচনা কৰি বুজাই দিম, যাতে তোমালোকৰ বুজাত সুবিধা হয়। আমাৰ এইটো চেনেলত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ বাবে প্ৰয়োজন হোৱা সুপৰিকল্পিত প্ৰস্তুতিৰ বিভিন্ন কৌশল, বিষয় অনুসৰি প্ৰশ্নৰ উত্তৰ, লেচনসমূহৰ সাৰাংশ, শাৰী অনুসাৰে অসমীয়ালৈ অনুবাদ, অধ্যয়ন কৌশল, মডেল প্ৰশ্ন কাকত আদিৰ দৰে বিভিন্ন শৈক্ষিক বিষয়ত বহুতো ভিডিঅ' উপলব্ধ হৈ আছে। তোমালোকে ভিডিঅ'বোৰ চাবা। ভিডিঅ'বোৰ যদি তথ্য সমৃদ্ধ হয় আৰু ইয়াৰ দ্বাৰা উপকৃত হ'লে লাইক আৰু শ্বেয়াৰ কৰিবা। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, দৰকাৰী আৰু তথ্য সমৃদ্ধ ভিডিঅ'ৰ নটিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। প্ৰিভিয়াছ ইয়াৰৰ ফাইনেল পৰীক্ষাত আহি যোৱা প্ৰশ্নসমূহ আগতে ভিডিঅ' এটাত আলোচনা কৰিছিলোঁ। ডেছক্ৰিপশ্যনত লিংক আছে, তোমালোকে এবাৰ সেই ভিডিঅ'টো চাই ল'বা। ব'লা এতিয়া আজিৰ প্ৰশ্নৰ উত্তৰসমূহ আলোচনা কৰোঁ। Question number 1. Damn that geoff. This was a geoff thing, not a Jansi thing. Why did Sophie say so? প্ৰশ্নটো অসমীয়াতে বুজাই দিম, বুজি ল'বা। থেট জিঅফ, এইটো জিঅফৰ কথা আছিল, জেন্সিৰ বাবে নাছিল। ছফিয়ে কিয় তেনেকৈ কৈছিল? প্ৰশ্নটো বুজি ল'লা, এতিয়া উত্তৰটো মন কৰিবা। উত্তৰটো হ'ব, ছফি হেড কুকড আপ দ্য ষ্টৰি অফ হাৰ মিটিং উইথ ডেনিকেচি টু ইমপ্ৰেছ জিঅফ, who was a great fan of the football prodigy. She knew this news would be of great interest to her brother. She had also thought her brother would keep her secret. She did not want Jansi, who was nosy, to know about this. So when Geoff told Jansi, Sophie cursed him because she knew Jansi would spread her story in the entire neighborhood. প্ৰশ্নটো অসমীয়ালৈ অনুবাদ কৰি বুজাই দিম, মন কৰিবা। ছফিয়ে ডেনি কেচিৰ সৈতে হোৱা সাক্ষাৎকাৰৰ কাহিনীটো ফুটবলৰ অনুৰাগী ভায়েক জিঅফক আপ্লুত কৰিবলৈ ৰচিছিল বা কৈছিল। তেওঁ ভাবিছিল যে এই খবৰটোৱে তাইৰ ভায়েকৰ বাবে অতি আগ্ৰহৰ বিষয় হ'ব। তাই ভাবিছিল যে জিঅফে এই কথাটো সি গোপনে ৰাখিব। জেন্সিয়ে এই কথাটো জনাটো তাই বিচৰা নাছিল। যেতিয়া জেন্সিয়ে কথাটো ছফিক কৈছিল, তেতিয়া তাইৰ জিঅফৰ ওপৰত ছফিৰ খং উঠিছিল, কাৰণ জেন্সিয়ে এই কাহিনীটো সমগ্ৰ চুবুৰীটোত বিয়পাই দিব বুলি ভাবিছিল। Question number 2. What were the special fascination for the teenager Sophie? কিশোৰী ছফিৰ বাবে বিশেষ আকৰ্ষণ কি আছিল? আনচাৰটো হ'ব, দ্য আননন আউটলাইং ডিষ্ট্ৰিক্ট অফ হাৰ চিটি, আননন প্লেচেছ বিয়ণ্ড হাৰ কাণ্ট্ৰি, এণ্ড দ্য ৱৰ্ল্ড অফ প্লেচেছ where she had never been were great fascination for Sophie. She wished to know about exotic interesting people and brother's affection. She hoped to go there with her brother Geoff. তাইৰ চহৰৰ অচিনাকি ঠাইবোৰ, তাইৰ দেশৰ বাহিৰৰ অচিনাকি ঠাইবোৰ আৰু তাই কেতিয়াও নোযোৱা ঠাইবোৰৰ জগতখন ছফিৰ বাবে আছিল অতিশয় আকৰ্ষণীয়। নগৰৰ দূৰ প্ৰান্তত বাস কৰা মানুহবোৰ আৰু ডাঙৰ ভায়েকৰ বিষয়ে জানিবলৈ তাইৰ ইচ্ছা আছিল। তাই জিঅফৰ সৈতে তালৈ যাব বুলি আশা কৰিছিল।
Question number 3. What was the weekly pilgrimage in the story Going Places? প্ৰশ্নটো বুজি ল'বা। Going Places গল্পটোত সাপ্তাহিক তীৰ্থযাত্ৰা কি আছিল? প্ৰশ্নটো বুজি ল'লা, এতিয়া আনসাৰটো মন কৰিবা। আনসাৰটো হ'ব, their weekly pilgrimage on Saturday was to watch the United. Actually, she got interested in Danny Casey and wanted to see his game and watch him playing at the United on Saturday. Sophie with her father and little Derek sat near the goal, and Geoff went up with his friends. They boosted up Danny's morale and got thrilled at his scoring goal. তেওঁলোকৰ সাপ্তাহিক তীৰ্থযাত্ৰা আছিল শনিবাৰে ইউনাইটেডৰ খেলখন উপভোগ কৰা। আচলতে তাই ডেনি কেছিৰ প্ৰতি আগ্ৰহী হৈ পৰিছিল। ইউনাইটেডৰ খেলখন চাব বিচাৰিছিল। ছফি তাইৰ দেউতাক আৰু কণমানি ডেৰেক গলপষ্টৰ ওচৰত বহিছিল আৰু জিঅফে তেওঁৰ বন্ধুসকলৰ সৈতে ওপৰত বহিছিল। তেওঁলোকে ডেনিৰ মনোবল বৃদ্ধি কৰিছিল আৰু তেওঁৰ গলটো পাই ৰোমাঞ্চিত হৈ পৰিছিল। Question number 4. Write Sophie's description about her first meeting with Danny Casey. ডেনি কেছিৰ সৈতে তাইৰ প্ৰথম সাক্ষাৎকাৰৰ বিষয়ে ছফিৰ বৰ্ণনা লিখা। প্ৰশ্নটোত কৈছে যে ছফিয়ে ডেনি কেছিক লগ পোৱা বুলি তাইৰ ডাঙৰ ভায়েক জিঅফৰ আগত কৈছিল। এই কথাখিনি ছফিয়ে জিঅফৰ আগত কেনেদৰে বৰ্ণনা কৰিছিল এই বিষয়ে লিখিবলৈ দিয়া হৈছে। এতিয়া উত্তৰটো মন কৰিবা। Sophie told that she met Danny Casey at the Roy's window. She was looking for her clothes there. He came and stood beside her. She spoke to him first and asked if he was Danny Casey. He confirmed. She asked for an autograph, but neither had paper nor a pen. They talked a bit. He issued for the autograph next week if she cared. Sophie কৈছিল যে তাই ৰয়ছৰ খিৰিকীত ডেনি কেছিক লগ পাইছিল। তাত থকা কাপোৰবোৰ তাই চাই আছিল। তেওঁ আহি তাইৰ কাষতে থিয় হ'ল। তাই প্ৰথমে তেওঁৰ লগত কথা পাতি সুধিলে যে তেওঁ ডেনি কেছি নেকি। তেওঁ নিশ্চিত কৰিলে যে হয়, তেওঁ ডেনি কেছি হয়। তাই অটোগ্ৰাফ বিচাৰিছিল যদিও তেওঁলোকৰ লগত কাগজ বা কলম নাছিল। তাৰপিছত অলপ কথা পাতিলে। লগতে তেওঁ আশ্বাস দিছিল যে যদি তাই অটোগ্ৰাফ বিচাৰে তেন্তে অহা সপ্তাহত দিব। উত্তৰটো বুজি পালানে? এতিয়া ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আগবাঢ়ো। Question number 5. When back home, why did Sophie feel a tightening in her throat? ঘৰলৈ উভতি আহি ছফিৰ ডিঙিত কিয় টান হোৱা যেন লাগিল বা ছফিৰ ডিঙিত উশাহ বন্ধ হৈ যোৱা যেন কিয় অনুভৱ হৈছিল? উত্তৰটো মন কৰিবা। When back home, Sophie found her mother busy with the chores. It troubled her seeing her mother in the state of balancing herself. There was a heap of dirty clothes piled in a corner. The small room was steamy from the stove and cluttered with the heavy breathing man in his face at the table. Sophie felt uneasy and dryness in her throat. So she moved to look for brother Geoff in the next room. ঘৰলৈ উভতি আহি ছফিয়ে মাকক ঘৰৰ কামত ব্যস্ত হৈ থকা দেখিলে। মাকক নিজকে হেলনীয়া অৱস্থাত ভাৰসাম্য ৰক্ষা কৰাৰ দেখি তাই অসুবিধা বা বিৰক্তিকৰ পাইছিল। কোঠাটোৰ এটা চুকত লেতেৰা কাপোৰৰ দম এটা আছিল। ষ্টভ এটা জ্বলাই থোৱাৰ বাবে সৰু কোঠাটো বাষ্পময় হৈ পৰিছিল আৰু টেবুলৰ ওপৰত গভীৰভাৱে উশাহ লৈ এজন ব্যক্তি শুই আছিল। এইবোৰ দেখি ছফিয়ে অস্থিৰতা অনুভৱ কৰিছিল আৰু ডিঙিত উশাহ বন্ধ হৈ যোৱা যেন অনুভৱ কৰিছিল। গতিকে তাই কাষৰ কোঠাটোত ভায়েক জিঅফক বিচাৰি গুচি গৈছিল। Question number 6. The story is written in a manner that it makes it difficult to point out clearly if Sophie met Danny Casey or not. Suggest possible reason for such writing. প্ৰশ্নটো বুজি ল'বা। কাহিনীটো এনেদৰে লিখা হৈছে যে ছফিয়ে ডেনি কেছিক সঁচাকৈয়ে লগ পাইছিল নে নাই সেইটো স্পষ্টকৈ আঙুলিয়াই দিয়াটো কঠিন হৈ পৰে। এনে লেখাৰ সম্ভাৱ্য কাৰণ দাঙি ধৰা। উত্তৰটো হ'ব, the author probably wanted the reader to guess whether it was realistic on the part of Sophie to meet Danny Casey, given the socio-economic background she hailed from. Another reason could be the author wanted to leave the reader with a sense of suspense, like in a mystery story. লেখকে হয়তো বিচাৰিছিল যে ছফিয়ে ডেনি কেছিক লগ পোৱাটো বাস্তৱিক নেকি, তাৰ পৰা পাঠকে অনুমান কৰক। আন এটা কাৰণ হ'ব পাৰে লেখকে পাঠকক ৰহস্যময় কাহিনীৰ দৰে ছাছপেন্সৰ ভাৱ এটা লৈ এৰি দিব বিচাৰিছিল।
Question number 7. Sophie is caught between the world she lives in and the world she wants to live in. Elucidate. Sophie তাই বাস কৰা পৃথিৱীখন আৰু তাই জীয়াই থাকিব বিচৰা পৃথিৱীখনৰ মাজত আবদ্ধ হৈ পৰে। স্পষ্ট কৰা। আনসাৰটো হ'ব Sophie belongs to a lower middle class family. She lives in a small room which tells its own story of grim poverty. She therefore creates a world of her own fantasy where she fancies to own a boutique and also meet an iconic football player like Danny Casey. Sophie নিম্ন মধ্যবিত্ত পৰিয়ালৰ। তাই এটা সৰু কোঠাত থাকে যিয়ে নিজৰ ভয়ানক দৰিদ্ৰতাৰ কাহিনী কয়। সেয়েহে তাই নিজৰ কল্পনাৰ এখন পৃথিৱী সৃষ্টি কৰে য'ত তাই বুটিকৰ মালিক হোৱাৰ সপোন দেখে লগতে ডেনি কেছিৰ দৰে এজন আইকনিক ফুটবল খেলুৱৈক লগ পায়। Question number 8. Why did not Sophie want Jancy to know about her meeting with Danny Casey? ডেনি কেছিৰ সৈতে হোৱা সাক্ষাৎকাৰৰ কথা জেন্সিয়ে জনাটো Sophie কিয় বিচৰা নাছিল? উত্তৰটো হ'ব Sophie did not want Jancy to know about her meeting with Danny Casey because she was telling a story that was just for Geoff. Besides, she feared that Jancy would spread her story in the entire neighborhood. It would embarrass her greatly, and she would have to bear with public humiliation. ডেনি কেছিৰ সৈতে হোৱা সাক্ষাৎকাৰৰ কথা জেন্সিয়ে জনাটো Sophie কেতিয়াও বিচৰা নাছিল কাৰণ তাই এই কাহিনীটো কেৱল জিয়ফৰ বাবে কৈছিল। তাৰোপৰি তাই অৰ্থাৎ Sophie ভয় কৰিছিল যে জেন্সিয়ে তাইৰ এই কাহিনীটো সমগ্ৰ চুবুৰীটোত বিয়পাই দিব। ইয়াৰ ফলত তাই বহুত লাজ পাব আৰু ৰাজহুৱা অপমান সহ্য কৰিব লাগিব। Question number 9. What do you think of Sophie's dream about her career? Sophieৰ কেৰিয়াৰৰ সপোনৰ বিষয়ে তোমাৰ মতামত কি? আনসাৰটো হ'ব Sophie's dream of her future life are far removed from her reality. She dreams of owning a boutique or becoming an actress, but the fact was that she was embarked for the biscuit factory. Sophie drifts into a world of fantasy and wants to live her dreams by stepping out of her lower middle class status. Sophieৰ ভৱিষ্যত জীৱনৰ সপোনবোৰ তাইৰ বাস্তৱৰ পৰা বহুত দূৰত। তাই এখন বুটিকৰ মালিক হোৱাৰ সপোন ৰচে বা অভিনেত্ৰী হোৱাৰ সপোন দেখে যদিও সত্যটো আছিল যে তাই বিস্কুট ফেক্টৰীত বা বিস্কুট কাৰখানাত কাম কৰাৰ বাবে নিৰ্দিষ্ট আছিল। Sophie কল্পনাৰ জগত এখনত ভ্ৰমণ কৰি ফুৰে আৰু নিজৰ নিম্ন মধ্যবিত্ত শ্ৰেণীৰ মৰ্যাদাৰ পৰা ওলাই আহি নিজৰ সপোনবোৰত জীয়াই থাকিব বিচাৰে। Question number 10. Why was Sophie jealous of Geoff's silence? জিয়ফৰ মৌনতাক লৈ বা নীৰৱতাক লৈ Sophie কিয় ঈৰ্ষা কৰিছিল? আনসাৰটো হ'ব Sophie's brother Geoff was an apprentice mechanic. He was almost grown up, yet he hardly spoke anything of his own. Words were priced out of his mouth like stones from ground. She could only suspect areas of his life which she wanted to hear from him. So she was jealous of his silence. She took him to be out there in the world when he was not speaking. প্ৰশ্নৰ উত্তৰটো বুজি ল'বা। Sophieৰ ভাতৃ জিয়ফ এজন প্ৰশিক্ষণ লোৱা মেকানিক আছিল। সি প্ৰায় প্ৰাপ্তবয়স্ক হৈছিল, কিন্তু সি খুব কম কথা কৈছিল। তাৰ মুখৰ পৰা শব্দ মাটিৰ পৰা শিল উলিওৱাৰ দৰে আছিল। যেতিয়া সি একো নকৈছিল তেতিয়া তাই তাৰ জীৱনৰ কিছু কথা জানিবলৈ আগ্ৰহী হৈ পৰিছিল আৰু তাৰ পৰা কথাবোৰ শুনিব বিচাৰিছিল। গতিকে তাই তাৰ মৌনতাক লৈ তাইৰ ঈৰ্ষা হৈছিল। তাইৰ বাবে সেই অজ্ঞান ঠাইবোৰৰ আকৰ্ষণ বাঢ়িছিল। আশা কৰিলোঁ আজি আলোচনা কৰা প্ৰশ্নৰ উত্তৰসমূহ তোমালোকে ভালদৰে বুজি পালা। প্ৰশ্নৰ উত্তৰসমূহ আমাৰ হোৱাটছআপ গ্ৰুপত দিয়া আছে, তাৰ পৰা লিখি ল'ব পাৰিবা। ভিডিঅ'টো যদি তথ্য সমৃদ্ধ হৈছে আৰু ইয়াৰ পৰা উপকৃত হ'লা তেন্তে নিজৰ বন্ধু বান্ধৱী আৰু সহপাঠী সকলৰ লগত শ্বেয়াৰ কৰিবা। আজিলৈ ইমানতে এৰিলোঁ। অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম। ধন্যবাদ।